सडेनलि डिसिशन लो हल परही जो कथा बट मर्निंग मैं अभिजीतक कैसा जो मैं आज जाऊँ दिया घर गई पे सो नटा बजा डिसाइड से मैं जाम एकदम धुमाधुम इतना पेकिंग कर लगे बिकज जीत परही जा भबा आने एक पेकिंग करा हुआ ना और इतना भाई पेकिंग कर लं एक बेग यू अभिजीतर और यू मोर फार्ष्टते कि उलिये मोर मेकअप ये रेडी कपूर उलिवाई ना मेकअप यू देखिसे और सब आसे इते मैं मोर ज्वेलरी जी आसे दुटा सेट लैसो देन लिपस्टिक गोटेखि उलिया बट इ गोटेखि निनो इटा निम ऑनलि दूटा सिलेक्ट कर मैं लई जाम एफाले मैं एयरबड मैं कर्बाट गले लई जाऊं देन क्लिप स्लिप ये सब उलिया थोड़ा आस एंड इते सेफ्टी पिन एंड पिनबूर मैं इनके भरा लो पाउच उलिया थोड़ी मैं सब बस्तुबूर इनके पाउच भरा लई जाऊं मैं भल पाँ मैं पाउच भरा लई गए अर्गेनाइज थके पाउच क्या उलिया थोड़ी पाउच मैंने कि दूटा एक ज्वेलरी बक्स ये पाउच एंड एक क्या कभी कपूर लगत अहते मैं भरा लम एक मे बी मैं निनिम घर मे बी डी आई वाई कर सो चाल बोल पेकिंग कर गोटेखि मैं भरा ललो इतना और दूटा बस्तु थी गई बिंदी एंड सिंदूर ए कपड़ उलिया ललो एजोर बार पुराना कपड़ इतना बार टाइम पिंधाम तार पास पिंधा ना सो एजोर एजोर मैं विहुत पिंधिम लैसो और एजे निपिधिम और निजर कारण क्या कपड़ ला ना जानकान कपड़ मोर नतुन एजोर मुगार मेखला और रिहा मोक जेठाए दिले देन एजोर एजोर नतुन कपड़ जीजो मैं आज लेकिन गात लगवा ना ब्लाउज सब ब्लाउजर पीछे फाले आसे सिलवाई ना सो एजोर पिंधिम एजोर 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 एकदम नतुन मेखलाओ सिलवा ना एजोर मैं गिफ्ट पुआ सो नेक्स्ट एजोर एजोरों या मैं गई सिलाम हे घर सिलवार भिडिओ दिमे अपना सो सेकार मैं कपड़ ला ना यदि मोर हो जा सब गिफ्टर है माहतर कारण मा देता मोर मा देता अभिजीत मा देता ये तो देखी जाने एरा लो थी मैं पेकिंग कर लम नेक्स्ट मोर हेंडबेग पर्स हेंड क्रीम सैनिटाइजर एंड मास्क कि जानने एटुत मोर कम्प्लीट नहल हेटुत आसे अभिजीतर भराबो एंड मैं एक्सट्रा एटु लब लगा हल आको सेंडल बेग से तो मोर बहुत पुराना बेग एटु लब लगा हल ओखानी जाबो
বেগত মোৰ আৰু দুটা বস্তু যাব চার্জার কাঙ্গি নেল কাটার মাই স্পেক্স এন্ড দ্য টিকটু ক্লাচ এটা ইয়াতে যাব মই হেৰি হৈ গ'লো সো মোৰ পেকিং কৰি যেতিয়া হৈ গ'ল ভাবিছিলোঁ টাইম নহ'ব বাট টাইম আছে সো এটা পেকিংটো কৰি দিওঁ বুলি ভাবিছোঁ এটা কাপোৰখিনি একচুৱেলি ওপৰত উলিয়াই থৈছিলোঁ কালি আমি মানে কি কৰিম চাই আছিলোঁ তাৰ কাৰণে এইকেইটা কাপোৰেই গোটেইকেইটা নতুন হয় যাৰ কাৰণে আমি বিহুত কাপোৰ কিনিব লগা হোৱা নাই নতুন চাৰ্ট ইয়াতে হেৰুৱাই নাই ফুৰিব যাওঁতে গিফ্ট পোৱা এইটো বাৰু এবাৰ পিন্ধিছে আৰু এইটো মই দেখুৱাইছিলোঁ আপোনালোকক আমাৰ এনিভাৰ্চাৰীত পাইছিলে সেইটো দেন এইটো পিন্ধিছে বাট এইটো কি মানে এইটো মোৰ ভাল লাগিছে সেইটো লৈছোঁ এণ্ড এইটো গিফ্ট পোৱা তিনিটা চাৰ্ট গিফ্ট পোৱা গিফ্ট পোৱা চাৰ্টৰি ভৰ্তি হৈ আছে যিকেইটা পূৰা নতুন চ' এই তিনিটা নতুন আৰু এইটো মে বি পিন্ধি যাব এইটো পিন্ধিলে মই বহুত ভাল পাওঁ কালাৰটো তাক বহুত চুট কৰে আৰু এইটো এইটো নালাগে এইটো থৈ দিওঁ এয়া মোৰ পেকিং কৰি হৈ গ'ল এণ্ড জাৰ্ণি বিগিন এয়া যে দেখা পাইছে এইখন হোৱাইট কালাৰ বাছখন হৈছে মই যাব লগা বাছখন আৰু ইয়াৰ ছাইডতে ৰখি আছিলে মোৰ ফেভৰেট বাছখন এইখন যিখনত মই এবাৰ টিকেট নাপালোঁ চাৰ্টাৰ্ড এইখনত গৈয়ে মই ভাল পাওঁ আৰু ইয়াৰ এছ টি চিৰ ভিতৰখিনি অলপমান আপোনালোকক দেখা পাইছোঁ সৰু সুৰা দুই এখন শ্বপ আছে কাপোৰ চাপোৰো আছে ইয়াত দৰকাৰ হ'লে কিনিব পাৰে ফ্ৰেণ্ডছ মই আহি পালোহি বাৰু 4:30 মানত ঘৰ পালোহি এতিয়া 8:20 হ'ল 8:20 আৰু মই খাই আছোঁ ৱাটাৰমেলন মাই ফেভৰেট অথনি আধাখিনি মানে এফাল ইভিনিং খালোঁ চবেই খালোঁ আৰু এইটো থাকি গ'ল মই জাষ্ট কিটচেনত গৈ দেখিলোঁ আৰু কাটাৰ ধৈৰ্য মোৰ একো নাই চ' স্পুন লৈছোঁ এণ্ড খাব লৈছোঁ ৰ'ব কেনেকৈ খাম দেখাই আছোঁ যদি আপোনালোক মোৰ চাই দিবা ইমানখিনি খালোঁ ফ্ৰেণ্ডছ এতিয়া ৰাতি 10:00 বাজিল ঠিক আছে আৰু মই চিলাব লৈছোঁ এইযোৰ কাপোৰ এখন মেখেলা পাইছিলোঁ ন আজি মৰ্ণিং আহত কি কৰিছে তই পাইছিলোঁ ৰাতিপুৱা মানে ঘৰলৈ আহোঁতে পেকিং কৰোঁতে এইখন চিলাব আছে মেচিন ঠিক কৰি ল'লোঁ আৰু বেক চাইডে নইজ হৈ আছে প্লিজ এভইড কৰিব বিকজ ভাত খাবৰ টাইম হৈছে আৰু এতিয়া মই এখন চিলাম মানে ফলছডাল লগাম ফলছডাল ভণ্টিক আনিব দিছিলোঁ একজেক্ট কালাৰটো নাপালে অকণমান লাইট বাট একো নাই অকণমানেই বেছি নহয় কাৰণ মই পিংক বুলি কৈছিলোঁ তাই পূৰা বেবী পিংক লৈ আহিলে আৰু এইটো অকণমান পিংকতকৈ ডাৰ্ক চ' হৈ যাব এতিয়া মই এখন লগাম আৰু কেনেকৈ লগাইছোঁ আপোনালোকক মই আগতেও কৈছিলোঁ মেখেলা চিলোৱা ভিডিঅ' এটা বা চাদৰ চিলোৱা ভিডিঅ' এটা আপোনালোকক দিম বুলি বাট সেইটো টাইমত ছাডেনলি মই গুচি যাব লগা হৈছিল চিলাওঁতে আৰু হোলীৰ যিটো ভিডিঅ' দিছিলোঁ তাত মই চিলাব লওঁতে হোলী এটেক দেখিছিলে চ' ভিডিঅ'টো মই কণ্টিনিউ কৰিব নোৱাৰিছিলোঁ অঁ গৈছোঁ ৰ'বা চ' ভিডিঅ'টো মই কণ্টিনিউ কৰিব পৰা নাছিলোঁ সেইকাৰণে আজি ৰাতি যিমান দেৰি হ'লেও মই এখন চিলাই ভিডিঅ'টো বনাম আৰু এইটো ভিডিঅ'ত হয়তো চিলোৱা হেৰিটো নাযাব বেলেগ এটা ভিডিঅ' কৰি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চাব এতিয়া মই জলদি জলদি এখন চিলাই লওঁ নাই আগত ভাত খাম তাৰপিছত এখন চিলাম
अगर चैनल पे नहीं हो तो सब्सक्राइब कर देना। अगर चैनल पे नहीं हो तो सब्सक्राइब कर देना। हाय এটা বাইছে রাতে 11টা বাজে, এখন সিলাই হয়ে গেল, টুপনিও আহিছে, তারপর সিলাই হয়ে গেল, সিলাই হয়ে রাতেপুয়াকে প্রেস করব লাগিব, মর্নিং প্রেস করলাম সেটা ঠিক হয়ে যাব। এটা খুব যাওয়ার আজির দিনটি দেখালো আপনাদের বিহুর ফার্স্ট ডে কেনেকে গল, মানে বিহু স্টার্ট হল, সো ফার্স্ট ডেটো মো কেনেকে গল কি করলো দেখালো। আগর ভিডিওটো চাই আপনার ভাল লাগিল, আর যদি মো চ্যানেলটো এটা সাবস্ক্রাইব করা নাই দেন প্লিজ সাবস্ক্রাইব করব, সাবস্ক্রাইব করে কাখতে থাকা বেল আইকনটো প্রেস করব যাতে মোর আইবলগিয়া ভিডিও নোটিফিকেশন আপনার তাত আহি থাকে। তেনহলে আজিলৈ আহো, পুনৰবাৰ সকলকে ৰঙালী বিহু শুভেচ্ছা জনাই আজিৰ ভিডিওটো মই ইয়াতে সামৰণি মাৰিছো। বাই বাই।